Sunflower নিচিনা ষ্টেণ্ড থকা এটা অল ইন ওৱান ডেস্কটপ এইটো Lenovo কোম্পানীৰ যোনটো মডেল নাম্বাৰ হৈছে Ideacentre 330-20IGM আৰু এই 4kg যোনটো অল ইন ওৱান ডেস্কটপ 19.5 LED স্ক্ৰীন HD প্লাছ স্ক্ৰীন আৰু লগত কি আছে প্ৰসেসৰ কি RAM কিমান লৈকে আপগ্ৰেড কৰিব প্ৰসেসৰ আপোনাৰ টাৰ্বো বুষ্ট কিমান লৈকে কৰিব পাৰিব এনেকুৱা ধৰণৰ কথাবোৰ আৰু লগতে ওচৰৰ পৰা এই ডিজাইনটো কি সুবিধা হ'ব কি অসুবিধা হ'ব গুটেখিনি কম আহকচোন চাও ভিডিওটো ভালদৰে প্ৰথমতে ইয়াৰ লগত আপুনি পাব 45 ওয়াটৰ এটা এডাপ্টাৰ পাৱাৰ কেবল এটা সুন্দৰ ডিজাইনৰ মাউস এটা ধুনিয়া হুক যোনটো এই সানফ্লাৱাৰ ষ্টেণ্ডালত লগাব ইয়াৰ মাজেদি কেবলবোৰ আহিব যাতে কেবলবোৰ চেনিবেনি হৈ আপোনাৰ বিশৃংখল নকৰে ইয়াত মাজেদি সময় আপুনি ধুনিয়াকে ৰাখিব পাৰিব কেবলবোৰ মেনুৱেল গাইড অলপমান পঢ়ি ল'ব कीबोर्ड गार्ड লগতে দি পঠিয়াইছে কোম্পানীৰ পিনৰ পৰা এখন ধুনিয়া সিম্পল कीबोर्ड মাউস এণ্ড कीबोर्ड দুটা ওয়াৰ্ডে দিছে মই পাৱাৰ কেবল লগাই ললো কাৰেন্ট দি ললো আৰু এতিয়া মই অন কৰিম অন কৰিব হলে আপোনাৰ ইয়াত এটা সুইচ আছে পাৱাৰ অফ অন সুইচ এটো এবাৰ প্ৰেছ কৰিব প্ৰেছ কৰাৰ পিছত ইয়াত লাইট জ্বলিছে নে নাই জ্বলা হয় ইয়াত অকনমানকে লাইটটো জ্বলিছে তেতিয়া আপুনি গম পাইছে যে মেচিনটো অন হৈছে অন হোৱা সময়তে আমি এই বেক সাইডে কেনকা কি দিছে অলপমান চাই লওঁ হকচোন আৰু ফ্ৰন্টৰ সাইডৰ অলপমান চাওঁ এটা খুবেই সুন্দৰ ডিজাইন ফ্ৰন্টৰ লুকটো ইমানো এটা বেয়া নহয় কিন্তু আৰু অলপ ষ্টাইলিশ হ'ব লাগিছিল নেকি অলপ ওল্ড মডেল লাগিছে কিন্তু নোডাউট ইমানটা বেয়াও লগা নাই বেক সাইড ইয়াত এটা আপোনাৰ গ্ৰিল দিয়া আছে বটা ওলোৱা সময় কৰিবৰ কাৰণে কিন্তু অলপমান হৰু হল এপিনো অলপ এটা দুটা আৰু দি দিব লাগিছিল Lenovo বাইন্ডিং আৰু ইয়াত সিৰিয়েল নাম্বাৰ এইটো হৈ গল फ्रेंड्स ডিভিডি ৰাইটাৰ খুব ভাল কথা হয় না ককচোন ডিভিডি ৰাইটাৰ লগতে পাব অল ইন ওৱান ডেস্কটপ হলো আৰু ইয়াৰ পোৰ্টছবোৰ বিষয়ে মই কওঁ HDMI পোৰ্ট আৰু এইটো সাইডৰ মাজত ঢাক খাই গৈছে এইটো ল্যান পোৰ্ট আৰু তিনটা USB ইয়াৰ তিনটা USB ভিতৰত দুটা USB 2 আৰু এটা হল 3 আৰু তো চাৰ্জিং পোৰ্ট চাৰ্জিং মানে কি পাৱাৰ দিব কাৰণে আৰু তো লক কৰিব কাৰণে আৰু ইয়াত ডলবি সাউন্ড फ्रेंड्स কেনকা সাউন্ড মই শুনা আপোনালোকক ভিডিও দেখাই বা সাউন্ড শুনাই ডলবি সাউন্ড পাব সঁচাকে বহুত ভাল কোৱালিটি সাউন্ড ডলবি সাউন্ড আৰু ইন্টেল প্ৰসেসৰ কিন্তু ইমান জেনকা দাম হেনকা কাম এইটো আসলে প্ৰসেসৰ ইমান হেভি প্ৰসেসৰ নহয় যে 4005 Celeron ডুৱেল কোৰ এটা প্ৰসেসৰ লাগি আছে এইটো হৈ গল সানফ্লাৱাৰ ষ্টেণ্ড দেখিছে ইয়াত এটা অকল হুকলে এডালেই আহে এডাল মেটেলৰ হয় সৰি এটো প্লাষ্টিকৰ হয় আৰু এখনো প্লাষ্টিকৰ এখন ট্ৰে আৰু এডাল বাৰডাল আছে বাস ইমানটোই আৰু এইটো আপুনি এনেকে ধৰণে টিল্ট কৰিব পাৰিব আপোনালোকে দেখিলে ইয়াৰ পিছপিনে কি ধৰণৰ কানেক্টিভিটিৰ কাৰণে পোৰ্টবোৰ দিয়া আছে পোৰ্টছবোৰ অলপমান উচৰাচৰি হৈছে হেতু হয় বৰতে তেও আমি ইয়াত লগাই লওঁ মাউস এণ্ড কিবোৰ্ড কিছুমান মই দেখিছো অল ইন ওৱান ডেস্কটপ জিবোৰ্ড এই সাইডত পোৰ্ট দিয়ে অলপমান সুবিধা হয় কাৰণ কেলে মনিটৰটো বেক সাইডে আপুনি দেখিও নাপাব অলপমান এনেকে কৈ থাকিবলগীয়া হয় কিন্তু সাইডত দিলে বহুতখিনি সুবিধা হয় বহুত গিটাত মই দেখিছো সাইডত আছে কিন্তু ইয়াৰ বেক সাইডে আছে তাকো একদম ওচৰা-ওচৰি যদিও এটো ডস বেজ আহিছে এনা উইন্ডোজ অহা নাই কিন্তু আমি নিজৰ পিনৰ পৰা এটো উইন্ডোজ ডাউনলোড কৰি লৈছো আপুনি যদি কিনো বুলি ভাবে উইন্ডোজ থকা অৰিজিনাল প্ৰিলোডেডো ল'ব পাৰে যোনটোৰ দাম অকনমান 2-3000 বেছি আৰু এটো আপুনি অনলাইনত পাই যাব দাম 23000 টকা মানত আৰু অফলাইনত অকনমান বেছি হ'ব আৰু কিন্তু উইন্ডোজ থকা যদি লয় 2-1000 টকা বেছিও হ'ব পাৰে স্ক্ৰিনখন ফাইটিং সিন फ्रेंड्स এটো হৈ গল ইয়াৰ ডিসপ্লে কোৱালিটি মই এটা ইয়াত 1080p ফুল এইচডি ভিডিও চলালো ইমান এটা বেয়া পোৱা নাই মানে পিকচাৰ কোৱালিটি ক্ষেত্ৰত ইমান এটা বেয়া নহয় ভালেই আপোনালোকে যদি ইউটিউব ভিডিও বা ফুল এইচডি ভিডিও চাও বুলি ভাবে ইয়াত আৰামছে পাৰিব এখন 19.5 LED স্ক্ৰিন যোনখন ফুল এইচডি হয় 1440x900 ইয়াৰ ৰিজল্যুশন আৰু এখন 200 নিটস মানে ব্ৰাইটনেস বহুত বেছি নহলো বহুতে ভাল হ'ব ব্ৰাইটনেসটো ৰিফ্ৰেশ ৰেটৰ কথা কোনো উল্লেখ কৰা নাই ইয়াৰ পেকেটত হওক ইয়াৰ ওয়েবসাইট হওক Lenovo ওয়েবসাইটত হওক ইয়াৰ যোনটো ৰিফ্ৰেশ ৰেট স্ক্ৰিনৰ হেতু একো উল্লেখ কৰা নাই কিন্তু মই ভাবো যে এখন স্ক্ৰিন বহুতে ভাল স্ক্ৰিন 19.5 দেখিছে নহয় কোৱালিটিটো এবাৰ চাওক
আৰু এটা কথা অল ইন ওৱান ডেস্কটপত আপুনি এক্সট্ৰা কৰি এটা স্পিকাৰ কিনিব নালাগে আপুনি যদি এসেম্বল এটা ডেস্কটপ কিনে কিছুমান ব্ৰেণ্ডেড ডেস্কটপত আহি যায় সাউন্ড স্পিকাৰ কিন্তু এসেম্বলতো নাথাকে অল ইন ওৱান ললে স্পিকাৰো ধুনিয়া পাব সাউন্ড কোৱালিটিও ইমান বেয়া নহয় মোটামুটি আপুনি ধুনিয়া সাউন্ড কোৱালিটি এটা শুনিব পাব এটা সিপিইউ বা এটা ল্যাপটপ বা এটা ডেস্কটপ বা অল ইন ওৱান সিপিইউ যি হওক কেতিয়া ইয়াৰ কিমান হেভি জুখিব পাৰি বা আপুনি গম পাব ইয়াৰ প্ৰসেসৰটো RAM কিমান আছে ROM কিমান আছে মাদাৰবোৰ্ড কি লাগিছে এনেকুৱা ধৰণৰ কথা ইয়াত প্ৰসেসৰটো লাগি আছে Celeron dual core J4005 এটো এটা Celeron dual core প্ৰসেসৰ আৰু ইয়াৰ কেশ মেমৰি আছে 4MB আৰু প্ৰসেসৰ ফ্ৰিকুৱেন্সিটো পাব 2 GHz ইয়াৰ লগত আছে 2 GHz প্ৰসেসৰ আৰু যদি আপুনি টাৰ্বো বুষ্ট কৰিব বিচাৰে তেনে 2.7 লৈকে এটো হ'ব আৰু RAM আপোনাৰ ইয়াত 4GB RAM আহিছে 8GB লৈকে আপুনি কৰিব পাৰিব আপগ্ৰেড আৰু ইয়াত হাৰ্ড ডিস্ক 1TB হাৰ্ড ডিস্ক লাগি আহিছে আৰু যদি আপুনি বিচাৰে ইয়াত SSD লগাব পাৰে যিকোনো ল্যাপটপ ডেস্কটপত SSD লগাব পাৰে কিন্তু ইয়াত M.2 স্লটৰ কথা কোনো কোম্পানীৰ ৱেবছাইটত নাপালো ইয়াত M.2 স্লট আছে নাই নেজানো NVMe যোনখন SSD হৰু SSD হেখনৰ লগাব পাৰিব নাই নেজানো কিন্তু SATA SSD এখন যে ইয়াত সিওৰ লগাব পাৰিব আৰু এটা কথা फ्रेंड्स এটো খুবেই সাইলেন্ট মানে CPU একদম সাইলেন্ট আপুনি গমে নাপাব কেতিয়া অন হয় কেতিয়া অফ হয় বা চলি থাকোতে কোনো নয়েজ ক্ৰিয়েট নকৰে কাৰণ কেলে এডভান্স টেকনলজি কুল প্লেটস লাগি আছে যিবোৰ আপোনাৰ ইয়াৰ টেম্পাৰেচাৰটো লো টেম্পাৰেচাৰ কৰি ৰখাত সহায় কৰে টেম্পাৰেচাৰটো হাই নকৰে লো কৰি ৰাখে তাৰ উপৰিও নয়েজটো একেবাৰে নাই মানে ফেনখন ঘূৰি থাকোতেটো সাউন্ড হয় হেতু নাপাব কাৰণ কেলে ইয়াত ফেনে নাই ইয়াত প্লেটস লাগি আছে ইয়াত কোনো ডেডিকেটেড গ্ৰাফিক্স কাৰ্ড নাই কিন্তু ইন্টিগ্ৰেটেড Intel UHD 600 লাগি আছে কেনেকুৱা ধৰণৰ ইয়াৰ কোৱালিটি পাব মই এনে ইয়াত 4K ফাইল এটা চলাই ৰাখাইছো তাৰ উপৰিও কৈ আছো যে কেনেকুৱা ধৰণৰ ইয়াত আপুনি পাৰফৰম্যান্স পাব এই HD গ্ৰাফিক্স টুৰ দ্বাৰা ইউটিউবত ভিডিও এটা প্লে কৰো 4K ফাইল ফুল স্ক্ৰিন দিও ভাল লাগিছে মোৰ সাউন্ড কোৱালিটিটো হসাকে ধুনিয়া না বেলেগ ডেস্কটপ ললেতো আপুনি নাপাব অল ইন ওৱানত পাই যাব সাউন্ড কোৱালিটি ধুনিয়া লাগিলে সাউন্ড কোৱালিটি আৰু গ্ৰাফিক্স ইয়াৰ গ্ৰাফিক্সটো হগল UHD 600 যোনটো আপুনি বহুত বেছি আশা নকৰিব কিন্তু 620 যদি দি দিয়া হলে মই আৰু বেছি ভাল পালো হয় কিন্তু HD 600 টো ইমান বেয়া নহয় ধুনিয়াকে কামবোৰ কৰিব যেনে আপুনি প্ৰজেক্ট IGI ফাৰ ক্ৰাই নিড ফৰ স্পীড এনেকুৱা ধৰণৰ যিবোৰ গেম আছে অনায়াসে খেলিব পাৰিব ইয়াত PUBG চলিব কিন্তু লো ফ্ৰেম ৰেটত হাই ফ্ৰেম ৰেটত খেলিব হলে ইয়াত ডেডিকেটেড গ্ৰাফিক্স থাকিলে হাই ফ্ৰেম ৰেটত খেলিব পাৰে বা ইন্টিগ্ৰেটেড গ্ৰাফিক্সটো বহুত বেছি দি দিলে ভাল হয় বা ভাল ধৰণে খেলিব পাৰি ইয়াত তেনেকে ধৰণে আশা নকৰিব কিন্তু এটো ষ্টুডেন্টৰ কাৰণে কিন্তু একদম পাৰফেক্ট যিবোৰ পেৰেন্টছে আসলে ল্যাপটপ দিব নিবিচাৰে কিছুমান বেলেগ কাৰণত তেওঁলোকে ডেস্কটপ দিব পাৰে ডেস্কটপ দিলো অল ইন ওৱান ডেস্কটপ দি দিওক বৰ বেছি খেলেং মেলেংখন নাথাকে ধুনিয়া কম্পেক্ট ডিজাইন এই মনিটৰটোতে গুটেখিনি বস্তু ঘুমাই থাকে প্লাস যি লব লাগে ৱেবকেম ব্লুটুথ ওয়াইফাই কাৰ্ড ৰিডাৰ সমস্তখিনি ল্যাপটপৰ নিচিনাকৈ পাব সেই কাৰণে মই ভাবো যে পেৰেন্টছে ষ্টুডেন্টক অল ইন ওৱান ডেস্কটপ দিব লাগে নৰ্মেল এসেম্বল ডেস্কটপ দিয়াতকৈ বা ব্ৰ্যান্ডেড ডেস্কটপটো ইমানখিনি ফেসিলিটি নাথাকে অল ইন ওৱানত যিমানখিনি দি দিয়ে অল ইন ওৱান ডেস্কটপ ললে আটাইতকৈ বেছি সুবিধা মানুহৰ কি হয় প্ৰথমতে এটো কম্পেক্ট ইয়াৰ লগতে গুটেখিনি ঘুমাই থাকে তাৰ উপৰি ইয়াত USB পোৰ্টটো দিছে LAN পোৰ্ট দিয়ে HDMI পোৰ্ট দিছে এইখিনি কমন আপুনি এসেম্বল ব্ৰ্যান্ডেড যিহতে লক আপুনি পাব কিন্তু ইয়াৰ উপৰিও কি হয় ইয়াত এটা ৱেবকেম দিছে আপুনি যদি জেনাৰেল এসেম্বল ডেস্কটপ এটা লয় বা ব্ৰ্যান্ডেড ডেস্কটপ এটা ললে তাত ৱেবকেম নাপায় ইয়াত 720p এটা ৱেবকেম দিছে নহয় খুব বহুত ভাল নহয় যদিও কিন্তু ইয়াত প্ৰায়খিনি কামে আপোনাৰ যিবোৰ কাম কৰিবলৈ থাকে ভিডিও কনফাৰেন্সিং হওক বা কিবা কিবি গুটেখিনি ধুনিয়া কৰিব পাৰিব তাৰ উপৰি ইয়াত फ्रेंड्स ব্লুটুথ দিছে ব্লুটুথ 5 দিয়া হলেতো বহুতে ভাল কথা কিন্তু 4 দিছে নো ডাউট ধুনিয়া কামবোৰ আমাৰ চলি যাব ব্ৰ্যান্ডেড ডেস্কটপত কিন্তু ওয়াইফাই আজিকালি লগতে দিয়ে আৰু এসেম্বল ডেস্কটপ ললে সৰু এটা এডাপ্টাৰ মোৰ ওপৰৰ লিংকত আপুনি ক্লিক কৰিব আৰু ওয়াইফাই এডাপ্টাৰ বিষয়ে বুজি পাব ডেস্কটপ লগাব ওয়াইফাই এনেবল হৈ যাব ইয়াতটো কোম্পানীৰ পিনৰ পৰা লগতে তাৰ উপৰিও ইয়াত কাৰ্ড ৰিডাৰ দিছে মেমৰি কাৰ্ড আপুনি ধুনিয়াকৈ লগাব পাৰিব ব্ৰ্যান্ডেড ডেস্কটপত থাকে যদি এসেম্বলত নাথাকে হেতু এটা প্লাস পইণ্ট আৰু ইয়াত DVD ৰাইটাৰ
এইটো ডিভিডি ৰাইটাৰ কিন্তু ডেস্কটপত সাধাৰণতে থাকেই ইয়াতো যে নাথাকিব তেনেকুৱা কথা নাই ইয়াতো ডিভিডি ৰাইটাৰ দিয়ে আছে এতিয়ালৈকে ফ্ৰেণ্ডছ আপোনালোকে যদি অল ইন ওৱান CPU লয় তেনেহ'লে এনেকুৱা ধৰণৰ CPUবোৰ ল'ব পাৰে কাৰণ কেলে বহুতেখিনি সুবিধাৰ লগতে আৰু কম্পেক্ট ডিজাইন হৈ যায় আপোনালোকে মোৰ এই ভিডিঅ'টো চাই কেনেকুৱা পালে জনাব নেক্সট এটা বহুত ভাল ভিডিঅ' আনিম স্মাৰ্ট ৱাটছৰ সেইটো চোৱা আগতেই বা সেইটোলৈ অহা আগতেই মোৰ চেনেলটো আপুনি ছাবস্ক্ৰাইব কৰি থ'ব বুলি আশা কৰিলোঁ থেংক ইউ বাই বাই জয় অসম